হেল্ল' ফ্ৰেণ্ডছ ফ্ৰেণ্ডছ মই আজি আনিছোঁ অতি ইম্পৰ্টেণ্ট অসম আৰু ভাৰত জিকে ছ' ফ্ৰেণ্ডছ মই ৰাতিপুৱা ৰেগুলাৰলি পাঁচ বজাত মই ভিডিঅ' আপলোড দিছোঁ ফ্ৰেণ্ডছসকল আপোনালোক মনে যাওক সহকাৰে চাওক ভিডিঅ' ভিডিঅ'বিলাক অতি ইম্পৰটেণ্ট হয় ফ্ৰেণ্ডছ মই অলৰেডি ফ'ৰ্টি ভিডিঅ' আপলোড দিছোঁ চ' আজি ফৰ্টি ওৱান ওৱান নম্বৰ ভিডিঅ' হয় চ' আপোনালোক যদি ভিডিঅ'টো ভাল লাগে প্লিজ লাইক কৰিব লগতে যিয়ে মোৰ চেনেলটো প্ৰথম ভিজিট কৰিছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু ছাইটত থকা বেল আইকনটো অল বুলি প্ৰেছ কৰি দিব তেন্তে বলক আজিৰ ফাৰ্ষ্ট কুৱেশ্যনটো লৈ আজিৰ ফাৰ্ষ্ট কুৱেশ্যনটো হৈছে ফ্ৰেণ্ডছ আজিৰ ফাৰ্ষ্ট কুৱেশ্যনটো হৈছে দুহেজাৰ ঊনৈছ চনত মিছল্ড খিতাপ বিজয়ী কণ ক' আছে ৱেন জি আই ইউ খ বন্যামিশ্ৰা ঘ জেঠিকা কাহাৰাট আৰু ঘ হৈছে টনি এন ছিং ফ্ৰেণ্ডছ ইয়াৰ কাৰেক্ট এন্সাৰ হ'ব অপশ্যন ঘৰ তাত ট'নি এন ছিং হ'ব ইয়াৰ কাৰেক্ট এন্সাৰ ফ্ৰেণ্ডছ ট'নি এন ছিং জামেকাৰ হয় চ' নেক্সট কুৱেশ্যনটো হ'ব ভাৰতবৰ্ষৰ ৰাজ্যসভাৰ অধ্যক্ষ হ'ল ক দি আছে মীৰা কুমাৰ খ এম ভেংকায়া নাইডু গ মহম্মদ হামিদ আনচাৰী খ হৈছে প্ৰণৱ মেখাৰ্জী ফ্ৰেণ্ডছ আমাৰ উপ ৰাষ্ট্ৰপতিজনেই ৰাজ্যসভাৰ অধ্যক্ষ হয় ছ' ইয়াৰ কাৰেক্ট এনচাৰ হ'ব অপশ্যন খ অৰ্থাৎ এম ভেংকায়া নাইডু তিনি নম্বৰ কুৱেশ্যনটো হৈছে বিশ্ববিদ্যালয় অনুদান আয়োগৰ অধ্যক্ষ হ'ল ক দিয়া হৈছে পি ডি ৰেড্ডী খ সত্যনাথ মিশ্ৰা গ বেট প্ৰকাশ আৰু ঘ হৈছে টি কে বিশ্বনাথন ফ্ৰেণ্ডছ ইয়াৰ কাৰেক্ট এন্সাৰ হ'ব অপশ্যন গ অৰ্থাৎ বেট প্ৰকাশ ছ' নেক্সট কুৱেশ্যনটো হৈছে উচ্চতম ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশ হ'ল ক' দিয়াছে কোৰিয়া মুণ্ড্ৰা খ্যায়াধীশ এম এন ৰাও ঘ ন্যায়াধীশ কে জি বালকৃষ্ণ আৰু ঘ হৈছে আলটমা কবিৰ ফ্ৰেণ্ডছ ইয়াৰ কাৰেক্ট এন্সাৰ হ'ব ফ্ৰেণ্ড অপশ্যন কটো হ'ব লাগিছিল ছাৰথ ছৰবিন্দ্ৰেণ্ড শাৰদ আৰবিন্দলে ছ' ফ্ৰেণ্ডছ ইয়াৰ কাৰেক্ট এন্সাৰ হ'ব ছাৰথ ছাৰদ আৰবিন্দ ববলে চ' ফ্ৰেন্স ইয়াত মই লিখাত অলপ গৰ্ব লৈছিল চ' এইটো হ'ব কাৰেক্ট এন্সাৰ চ' নেক্সট কুৱেশ্যনটো হ'ব যে ভাৰতবৰ্ষৰ স্থল বাহিনীৰ মুৰব্বীগৰাকী হ'ল ক দিয়া হৈছে জেনেৰেল বিক্ৰম সিং খ বি এল জো যো যোশী ঘ এম ৰে নাৰায়ণ আৰু ঘনজ মুকুট নৰবন ফ্ৰেন্স ইয়াৰ কাৰেক্ট এন্সাৰ হ'ব অপশ্যন ঘ অৰ্থাৎ মনোজ মুকুট নৰবন ছ' ছয় নম্বৰ কুৱেশ্যনটো হৈছে ভাৰতবৰ্ষৰ বৰ্তমানৰ এণ্টনি জেনেৰজন কণ ক দিয়া হৈছে লামী বাহানাবট ক আটা মাছ কবিৰ গ কে কে ভেনীগোপাল ক হৈছে প্ৰধানমন্ত্ৰী ফ্ৰেণ্ডছ ইয়াৰ কাৰেক্ট এন্সাৰ অপশ্যন গ অৰ্থাৎ কে কে ভেনীগোপাল হ'ব ইয়াৰ কাৰেক্ট এন্সাৰ ছ' নেক্সট কুৱেশ্যনটো হ'ব ৰিজাৰ্ভ বেংকৰ গভৰ্ণৰ হ'ল অপশ্যন ক নাল চাহু ক হৈছে এ পি সিং গিকান্ত দাস আৰু গ হৈছে ডুবৰি সুব্ৰত ৰাও ফ্ৰেন্স ইয়াৰ কাৰেক্ট এন্সাৰ হ'ব অপশ্যন গ অৰ্থাৎ শক্তিকান্ত দাস চ' আঠ নম্বৰ কুৱেশ্যনটো হৈছে ভাৰতবৰ্ষৰ মুখ্য নিৰ্বাচন আয়ুক্তগৰাকী হ'ল ফ্ৰেন্স এই কুৱেশ্যন কুৱেশ্যনটো অতি দৰকাৰী হয় ছ' ক দিয়া আছে সুনীল অৰাৰ ক হৈছে এছ আই কুৰেশী গ ন্যায়াধীশ এম এন ৰাও ঘ হৈছে ন্যায়াধীশ কে জি বালকৃষ্ণ ছ' ফ্ৰেন্স ইয়াৰ কাৰেক্ট এন অপশ্যন ক অৰ্থাৎ সুনীল অৰেৰ ছ' নেক্সট কুৱেশ্যনটো হ'ব ছ' মাটিকালি দিশৰ পৰা বৃহত্তম ৰাজ্যখন হ'ল ক ৰাজস্থান ক উত্তৰ প্ৰদেশ ঘ মহাৰাষ্ট্ৰ আৰু ঘ হৈছে মধ্য প্ৰদেশ ফ্ৰেণ্ডছ ইয়াৰ কাৰেক্ট এন্সাৰ হ'ব অপশ্যন ক অৰ্থাৎ ৰাজস্থান হ'ব ইয়াৰ কাৰেক্ট এন্সাৰ ছ' নেক্সট কুৱেশ্যনটো হ'ব মাটিকালিৰ দিশৰ পৰা ভাৰতবৰ্ষৰ ক্ষুদ্ৰতম ৰাজ্যখন হ'ল ক দি আছে ছিকিম খ অসম ঘ গোৱা আৰু ঘ হৈছে পঞ্জাৱ ফ্ৰেণ্ডছ এইটোৰ কাৰেক্ট এন্সাৰ আপোনালোকক কমেণ্ট বক্সত কমেণ্ট কৰি জনাব মই নেক্সট ভিডিঅ'ত ইয়াৰ কাৰেক্ট এন্সাৰ দি দিম চ' আৰু যিয়ে ৰাইট এন্সাৰ প্ৰথমে কৰিব তেওঁৰ নেমটো মই পিন কৰি দিম কমেণ্ট বক্সত ছ' নেক্সট কুৱেশ্যনটো হ'ব জনসংখ্যাৰ দিশৰ পৰা ভাৰতবৰ্ষৰ বৃহত্তম ৰাজ্যখন হ'ল ক দি আছে অসম খ বিহাৰ ঘ ৰাজস্থান আৰু ঘ উত্তৰ প্ৰদেশ ফ্ৰেন্স ইয়াৰ কাৰেক্ট এন্সাৰ হ'ব অপশ্যন ঘ অৰ্থাৎ উত্তৰ প্ৰদেশ হ'ব ইয়াৰ কাৰেক্ট এন্সাৰ ছ' বাৰ নম্বৰ কুৱেশ্যনটো হৈছে ফ্ৰেন্স জনসংখ্যাৰ দিশৰ পৰা ভাৰতৰ ক্ষুদ্ৰতম ৰাজ্যখন হ'ল ক দিয়া হৈছে ত্ৰিপুৰা ঘ মণিপুৰ গ ছিকিম ঘ হৈছে কেৰেলা ছ' ফ্ৰেন্স ইয়াৰ কাৰেক্ট এন্সাৰ হ'ব অপশ্যন ঘ অৰ্থাৎ ছিকিম হ'ব ইয়াৰ কাৰেক্ট এন্সাৰ ফ্ৰেণ্ডছ মই আজি যিকেইটা কুৱেশ্যন আনিছোঁ সকলোকে কেইটা কুৱেশ্যনে অতি ইম্পৰ্টেণ্ট হয় চ' আপোনালোক ভালদৰে মনত ৰাখিব কুৱেশ্যনকেইটা চ' ফ্ৰেণ্ডছ মই যোৱা ভিডিঅ'ৰ শেষৰ কুৱেশ্যনটো আছিল যে মংগল গ্ৰহলৈ পঠিওৱা প্ৰথম ভাৰতীয় উপগ্ৰহটোৰ নাম কি কডে আছিল মংগলযান খ ইনচাৰ থ্ৰী ডি আৰু গ আই আৰ এন এছ ডবল এছ আই বি চ' খ হৈছে ই ৰান এছ আই চি ফ্ৰেণ্ডছ এইটোৰ এনচাৰ বহুত বহুতকেইজন ফ্ৰেণ্ডে ৰাইট এন্সাৰ কৰিছে চ' ইয়াৰ ৰাইট এন্সাৰ হ'ব অপশ্যন ক'ৰ অৰ্থাৎ মংগলয়ান ছ' ফ্ৰেণ্ডছ যদি ভিডিঅ'টো ভাল লাগে প্লিজ লাইক কৰিব লগতে কমেণ্ট কৰিবলৈ একেবাৰে নেপাহৰিব ভিডিঅ'টো কেনে লাগিছে ছ' ফ্ৰেণ্ডছ এনেহেন ভিডিঅ' পাই থাকোঁতে প্লিজ মোৰ চেনেলটো মোৰ ছাবস্ক্ৰাইব কৰি লওক আৰু ছাইডত থকা বেলাইকনটো অলমিল প্ৰেছ কৰি লওক ছ' ফ্ৰেণ্ডছ আজিলৈ ইমানেই জয় অসম জয় হিন্দ